নমস্কাৰ বন্ধুসকল, মই আছো আজি উদালগুৰি কোর্ট ফিল্ডত, যত অসম পুলিশৰ ইন্টাৰভিউ হয়। আপোনালোকেতো গম পাইছে অসম পুলিশত প্ৰায় 5,563টা ভেকেন্সি আহিছে। তো মই যোৱাবাৰ SI ফিজিকেল বেয়া হৈছিলে মোৰ ৰিটেন এক্সাম ক্লিয়াৰ হোৱাৰ পিছত, সেইকাৰণে এইবাৰ অলপ সোনকালে দিনটো কামত ব্যস্ত থাকোঁ। ভিডিঅ' অলপ কমি গৈছে দিয়া, দিনটো কামত ব্যস্ত থাকি আকৌ আবেলি অলপ এনেদৰে ফিল্ডলৈ আহোঁ দৌৰিব। ফিল্ডখন আপোনালোকক দেখাই আছোঁ, চাবচোন, এইখন আমাৰ ওদালগুৰি কোৰ্টৰ ফিল্ড হয়। এইপিনে হয় মেডিকেল, ডকুমেণ্ট ভেৰিফিকেশ্যন চব এইপিনেই হয়। এই এনেকৈ ৰাস্তাৰে আহিব লাগে, এইখন গেটে এণ্ট্ৰি নহয়, সৌখন গেটে এণ্ট্ৰি হয়। এনেকৈ আহি আহি ইয়াতে ডকুমেণ্ট ভেৰিফিকেশ্যন মেডিকেল চব ইয়াতে হয়। চ' এই লাঠিডাল যে দেখিছে ফুটবলৰ গ'ল পোষ্টটো, ইয়াৰ পৰা ৰানিং ষ্টাৰ্ট কৰিব দিয়ে। এনেকৈ ডাঙৰ হয় ফিল্ডখন, বহুত ডাঙৰ হয়, ইয়াতে 8 পাক হয়, SIৰ কাৰণে 4 পাক হ'ব। তো কামত ব্যস্ত থাকি আকৌ দৌৰিব আহোঁ, সেইকাৰণে অলপ ভিডিঅ' চিডিঅ' দিয়া কমি গৈছে ফ্ৰেণ্ডছসকল। কিন্তু দিম, লাগতিয়ালবিলাক দি থাকিম, আপোনালোকে চিন্তা কৰিব নালাগে। কোনে কোনে দৌৰি আছে কমেণ্ট কৰিবচোন, ধন্যবাদ।